নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে স্মাইল টেকনলজি ইউটিউব চেনেল। নতুন বছৰ অহাৰ লগে লগে মোদী চৰকাৰে বিতৰণ কৰিব বিনামূলীয়াকৈ ইণ্টাৰনেট সেৱা। হয়, সকলোৱে পাব বিনামূলীয়াকৈ ইণ্টাৰনেট সেৱাৰ ব্যৱহাৰ। কেতিয়া কেনেকৈ আপোনালোকে লাভ কৰিব বিনামূলীয়াকৈ ইণ্টাৰনেট ৱাইফাই সেৱা, সেই সম্পৰ্কে এই ভিডিঅ'টোত আপোনালোকক সম্পূৰ্ণকৈ জনাই দিয়া হ'ব। কিন্তু তাৰ পূৰ্বে জনাওঁ, যদি এতিয়ালৈকে ভিডিঅ'টোত লাইক কৰা নাই লাইক কৰি দিব, আৰু যদি চেনেলটোত নতুন আহিছে ছাবস্ক্ৰাইব কৰি ল'ব। মোদী চৰকাৰে কৰিলে আন এক ঘোষণা, 2020 চনলৈ 2.5 লাখ গাঁৱত বিনামূলীয়াকৈ আৰম্ভ কৰিব ৱাইফাই সেৱা। বৰ্তমান ভাৰত নেটৰ জৰিয়তে 48,000 গাঁৱত ৱাইফাই সেৱা প্ৰদান কৰা হৈছে। ইয়াৰ উপৰিও 2020 চনৰ মাৰ্চলৈ দেশৰ 2.5 লাখ গাঁৱত হ'ব বিনামূলীয়া ৱাইফাই সেৱা। এই কথা ঘোষণা কৰিছে কেন্দ্ৰীয় তথ্য প্ৰযুক্তি আৰু দূৰসংযোগ মন্ত্ৰী ৰবি শংকৰ প্ৰসাদে। ভাৰত নেটৰ জৰিয়তে দেশজুৰি এই সেৱা প্ৰদানৰ লক্ষ্য হৈছে চৰকাৰৰ। আৰু লগতে কয় যে, প্ৰসাদে লগতে কয় যে, আমি 1.3 লাখ গাঁও পঞ্চায়তক ভাৰত নেটৰ এপ্লিকেল ফাইলৱেৰৰ সংযোগ কৰিছোঁ। আমাৰ লক্ষ্য 2.5 লাখ গাঁও পঞ্চায়তত বৰ্তমান এই সেৱাৰ ব্যৱস্থাৰে সংযুক্ত কৰা। ভাৰত নেটৰ সেৱাৰ ব্যৱহাৰ বৃদ্ধিৰ উদ্দেশ্য সকলো গাঁৱত 2020 চনলৈ বিনামূলীয়া ৱাইফাই প্ৰদান কৰা হ'ব বুলি মন্তব্য কৰিছে। বৰ্তমান ভাৰত নেটৰ জৰিয়তে সকলোকে প্ৰদান কৰা হ'ব বিনামূলীয়া ৱাইফাই সেৱা। 48,000 গাঁৱত ৱাইফাই সেৱা প্ৰদান কৰা হ'ব। হয়, নিশ্চয় আপোনালোকে ঠিকেই শুনিছে, মোদী চৰকাৰে ঘোষণা কৰিছে যে ভাৰত নেটৰ জৰিয়তে সকলো গাঁৱত চৰকাৰৰ দ্বাৰা প্ৰদান কৰা হ'ব বিনামূলীয়া ৱাইফাই সেৱা। এই মোদী চৰকাৰে গ্ৰহণ কৰা বা মোদী চৰকাৰে যিটো আনিবলগীয়া সেৱাৰ কথা উল্লেখ কৰিছে, সেইটো পিছত কেনেকুৱা ধৰণৰ হয়, দিয়ে নে নিদিয়ে, সেইটো হ'ব লক্ষ্য।